পুৱাৰ ভাগতে মহানগৰী ৰেলপথৰ ওপৰতে পৰিল পাহাৰৰ বাতি। ভূমিস্খলনে ধ্বংস কৰিলে এটা পৰিয়ালৰ ঘৰ। ইফালে উত্তৰ গুৱাহাটীতো সংঘটিত হ'ল ভূমিস্খলনৰ ঘটনা। খহিছে পাহাৰ, বাঢ়িছে আতংক। পুৱাৰ ভাগতেই মহানগৰীত সংঘটিত হ'ল ভূমিস্খলনৰ দুটাকৈ ঘটনা। এই দৃশ্য মালিগাঁৱৰ নামনি কামাখ্যাৰ নাৰ্চাৰীত। হুৰা হুৰে খহি পৰা পাহাৰৰ শিলমাটিয়ে নিমিষতে আৱৰি ধৰিলে ৰেলপথ। লগে লগে ঘটনাস্থলীত জৰুৰীকালীন সেৱা বাহিনীৰ দল উপস্থিত হৈ আৰম্ভ কৰে ৰেলপথ চোৱা মুকলিৰ কাম। নামনি কামাখ্যাত ভূমিস্খলনৰ ধাৰাবাহিক ঘটনাই আতংকিত কৰি ৰাখিছে স্থানীয় বাসিন্দা। মালিগাঁৱৰ মাধৱদেৱ নগৰতো ভূমিস্খলনৰ ঘটনা। মৰ্জিনা বেগম নামৰ মহিলাগৰাকীৰ ঘৰত খহি পৰিল পাহাৰৰ মাটি আৰু গছ। ভূমিস্খলনত বৰ বেয়াকৈ ক্ষতিগ্ৰস্ত হয় মহিলাগৰাকীৰ বাসগৃহ। প্ৰথমতে বাঁহৰ জোপা আহিলা, ঠেনিগিলা আহিলা, মাটি আহিলা, বস্তা আহিলা তেওঁলোকৰ। তাৰপিছত আমি একো তাৰমানে আমি তাহাঁতকো একো কোৱা নাই। বৰষুণত আহিছে আৰু ক্ষতি হ'বই, চব পিনে হৈ আছে। এতিয়া আজি মানে এডাল ডাঙৰ গছ খুৰকি গৈছে, বহুত ডাঙৰ গছ। সমান্তৰালভাৱে ভয়ংকৰ উত্তৰ গুৱাহাটীৰো দৃশ্য। শুই থকা অৱস্থাতেই পাহাৰৰ মাটিয়ে হেঁচি ধৰিলে এটা পৰিয়ালৰ বাসগৃহ। সৌভাগ্যক্ৰমে কোনো হানি বিঘিনি নহ'ল ভুক্তভোগী পৰিয়ালটোৰ। পাহাৰৰ বোকা মাটিয়ে বাসগৃহটোৰ ক্ষতিগ্ৰস্ত কৰাৰ লগতে পুতি পেলায় পৰিয়ালটোৰ সা সামগ্ৰী। তাৰপিছত আমি যেতিয়া ৰাতিপুৱা মানে আমি উঠিছে, উঠি পেলাই কৈছে আজি ভাঙিব নেকি, এইটো ভাঙা ভগা কোনো নকল ভাঙিবলৈ কওঁতে ভাঙিলে আৰু আমি একেবাৰে গোলাই গুচি আহিলোঁ দৌৰা দৌৰি কৰি। বাবু আছিল, ল'ৰা ভিতৰত আছিল, ভিতৰত থাকোঁতে মই তাক দৌৰা দৌৰি কৰি টানি ধুনি লৈ আহিছোঁ। আনি পেলাই ওলাইছোঁ, ওলাওঁতে একেবাৰে মানে চব ই হৈ গৈছে, কোনোমতে বাচিছে, কোনোমতে মানে নেক্সট ছেকেণ্ডত। বন ধ্বংসৰে পাহাৰীয়া অঞ্চলত যধে মধে ঘৰ সাজি নিজৰ বিপদ নিজেই মাতি আনিছে জীৱশ্ৰেষ্ঠ মানৱে। মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমান আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য, News18 অসম নৰ্থ ইষ্ট। নামনি অসমৰ সমান্তৰালকৈ মধ্য অসমতো এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। নগাঁও, হোজাই, ডবকা, কলিয়াবৰৰ বিভিন্ন প্ৰান্তত বানপানীত ডুব গৈছে বহু গাঁও। এতিয়াও বানপানীত ডুবিয়ে আছে বহু ঘৰ বাৰী। শিলঘাটত ব্ৰহ্মপুত্ৰৰ পানীত উটি গ'ল কাজিৰঙাৰ কেইবাটাও হাতী। আমি যুগুত কৰা এক বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ। মধ্য অসমত বানৰ সংহাৰ, পানীৰ তলতে আছে বহু গাঁও। কলিয়াবৰত বান পৰিস্থিতি ক্ৰমাৎ ভয়ানক হৈ উঠিছে, প্ৰতি মুহূৰ্ততে বৃদ্ধি পাইছে জলস্তৰ। বাঢ়নী পানীত উটি গ'ল কাজিৰঙাৰ কেইবাটাও হাতী। কলিয়াবৰৰ শিলঘাটত ব্ৰহ্মপুত্ৰ এৰি হাতীকেইটা উটি যায় দেওবাৰে। বানত পৰিছে কলিয়াবৰৰ বৰখুলী অঞ্চল, জীৱবান্ধৰ ওপৰেদি বাগৰিছে পানী। আজি ৰাতিপুৱাৰ পৰা বিশেষকৈ 3 নম্বৰ বৰগলী আৰু 2 নম্বৰ বৰগলীত গাঁৱৰ পিনে লাহে লাহে পানী সোমাব ধৰিছে। আমাৰ SDC মেম, SDO সকল আহিছে, আহি বুজ লৈ গৈছে। অপৰিৱৰ্তিত কামপুৰৰ বান পৰিস্থিতি। ধাৰাসাৰ বৰষুণৰ ফলত পানী বাঢ়ি আছে নগাঁৱৰ কামপুৰৰ বিভিন্ন অঞ্চলত। চাৰিওফালে অবৰ্ণনীয় পৰিস্থিতি বানপীড়িত ৰাইজৰ মাজত। খাবলৈ নাই খাদ্য, এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে বানপীড়িত ৰাইজে। পৰহিৰ পৰা সোমাইছে, দিনৰ পৰা সোমালে, কালি ৰাতিৰ পৰা বেছি। পাকঘৰ চাকঘৰ ভাঙি পেলাই ধানৰ ভঁৰাল ভাঙি পৰি গ'ল। পুৰণা ধান কেইটামান আছিলে সেইটো শেষ, আগৰ খেতি আছিলে সেইটো শেষ। ইফালে কপিলিনৰ জলস্তৰ কিছু হ্ৰাস পাইছে যদিও অপৰিৱৰ্তিত কামপুৰৰ বান পৰিস্থিতি। নিশাৰী নৈয়ে সৃষ্টি কৰিছে সংসাৰ। কামপুৰ কঠিয়াতলী সংযোগী পথৰ ওপৰেৰে বাগৰিছে পানী। কামপুৰ ৰাজচক্ৰৰ শতাধিক গাঁও এতিয়াও পানীৰ তলতেই। তেতেলিখৰা পঞ্চায়তৰ 20খনৰো অধিক গাঁও পানীত তল গৈছে। বকলুং গাঁও আৰু মনোহৰ গাঁও বকলুং নৈৰ পানীয়ে বুৰাই পেলাইছে। ৰহা সমষ্টিৰ বালিগাঁওতো পানী ভয়াৱহ ৰূপ ধাৰণ কৰিছে। যোৱাকালি 9 মান বজাত পানীটো বলিয়া বান হিচাপে পানীটো আহি পেলাই সোমাল। সোমোৱালৈকে কোনো মানুহে একো বস্তু ঘৰৰ পৰা আনিব পৰা নাই। যাৰ বস্তু তেনেকৈ এৰি পেলাই মানুহখিনি বাচিবৰ কাৰণে আশ্ৰয় শিবিৰ বনাইছিল, আকৌ আশ্ৰয় শিবিৰত আহি পেলাই বৰ্তমান এতিয়া পানী হৈছে। ইফালে ডবকা যমুনামুখত পানী কমিছে যদিও ডবকাৰ আশ্ৰয় শিবিৰত হাহাকাৰ লাগিছে খাদ্যৰ বাবে। আশ্ৰয় শিবিৰত পানী আৰু ভেন্দিৰে এইদৰেই দাইল বনাই খাইছে একাংশ বানপীড়িত। হোজাইৰ বান পৰিস্থিতি কিছু স্বাভাৱিক হৈছে। ৰায়কটা, কুমৰাকটা, থেপলাগুৰি, বিষ্ণুপুৰ আদি গাঁৱত পানী কমিছে যদিও এতিয়াও যোগাযোগ বন্ধ হৈছে হোজাইৰ সৈতে।
পশ্চিম কার্বি আংলঙলৈ যোৱা পথৰ ওপৰেৰে পাগৰিছে পানী। নামনিৰ গাঁওসমূহত হুৰা হুৰে পানী বাঢ়িছে। এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ উদ্ধাৰ অভিযানৰ মাজতেই নাও দুৰ্ঘটনাত নিখোজ হোৱা শিশুসহ তিনিজনৰ এতিয়াও সন্ধান পোৱা নাই। ঠায়ে ঠায়ে সামান্য পানী কমিছে যদিও এতিয়াও বহু গাঁও পানীৰ তলতেই আছে। পশুধনসমূহৰ খাদ্য সংকটে দেখা দিছে। বানপীড়িত ৰাইজে ওখ ঠাইত আশ্ৰয় লৈছে, কিন্তু খাদ্য সংকটৰ বাবে বিপদত পৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আনফালে বানপানী সংহাৰ চলাইছে দৰং জিলাতো। ননৈ নৈৰ ছিগা মথাউৰিয়েদি হু হুৱাই সোমাইছে পানী। জলমগ্ন হৈছে অৰ্ধশতাধিক গাঁও। বানৰ কবলত কলাইগাঁও চহৰ। এবুকু পানীত বুৰ গৈছে ৰঙিয়াৰ উদিয়ানাও। বানৰ গ্ৰাহত কামৰূপৰ হাজো অঞ্চলো। দৰং জিলাত বানৰ সংহাৰি ৰূপ। চিপাঝাৰৰ ছটা স্থানত ননৈ নদীৰ মথাউৰি ছিগাৰ ফলত চিপাঝাৰ পাথৰীঘাট ৰাজহ চক্ৰৰ অন্তৰ্গত অৰ্ধ শতাধিক গাঁও বানৰ কবলত পৰিছে। জলবন্দী হৈ পৰিছে বহু পৰিয়াল। হাজাৰ হাজাৰ বানপীড়িতৰ মাজত খাদ্যৰ লগতে বিশুদ্ধ খোৱা পানীৰ সংকটে দেখা দিছে। প্ৰশাসনে খাদ্যৰ যোগান ধৰিছে যদিও সেয়া পৰ্যাপ্ত নহয়। চিপাঝাৰ সমষ্টিৰ নগাঁও হাতীমাৰা গাঁৱত বান পৰিস্থিতিৰ বুজ ল'বলৈ এন ডি আৰ এফৰ সৈতে যন্ত্ৰচালিত নাৱেৰে পৰিদৰ্শন কৰে চিপাঝাৰৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী। চিপাঝাৰ, মঙলদৈ, পথৰুঘাট, দলগাঁও সকলো গাঁৱতে এতিয়া হাহাকাৰময় অৱস্থা। খাদ্যৰ নাটনি এবাৰ জোৰলা কৰিছে অকল লোকক। নোৱা নৈৰ বাঢ়নি পানীয়ে পুৰালে কলাইগাঁও আদৰ্শ চিকিৎসালয়। সকলো ফালৰ পৰা কলাইগাঁও চহৰ জলবন্দী হোৱাৰ পাছত এই চিকিৎসালয়খনে আছিল শেষ ভৰসা। নোৱা নৈ কুলসী নৈৰ বাঢ়নি পানীয়ে সমগ্ৰ কলাইগাঁও অঞ্চল প্লাবিত কৰিছে। এই সম্পূৰ্ণ আৱাসিক অঞ্চলটো কিছু সময় ভিতৰতে হয়তো তলৰ অঞ্চলত পানী সোমাই যাব। কালি আগবেলা চোৱা পানী নাছিল, অলপ কম আছিলে, বৰষুণৰ পানী আছিলে। 10:11 বজাৰ পৰা পানী ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিলে। আৰু নাৰ্ছবিলাক ওলাই যাবলৈকে ইয়ালে ডিউটিলৈ অলপ গণ্ডগোল হৈছে। কামৰূপৰ ৰঙিয়াত অব্যাহত আছে বানৰ সংহাৰ। এবুকু পানী ভুল গৈছে ৰঙিয়াৰ উদিয়ানা। বানত বহু পৰিয়ালে বৰ্তমানেও আবদ্ধ হৈ আছে। সৌৰামৰীৰ বাৰাংঘাটিটো বানৰ কালৰূপ। চৰকাৰ তথা প্ৰশাসনৰ ফালৰ পৰা যোৱা 5 দিনে লোৱা হোৱা নাই কোনো ধৰণৰ উদ্ধাৰ অভিযান। প্ৰাণৰ মমতাত বিচনাৰ ওপৰতে বিচনা জোৰা দি জীৱন মৃত্যুৰে যুঁজিছে বহু বানাক্ৰান্তৰ। তাৰ ভিতৰত একাংশই আশ্ৰয় লৈছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত। এসাঁজ আহাৰৰ বাবে হাহাকাৰ লাগিছে পথৰ দাঁতিত। নাই পৰ্যাপ্ত সাহাৰ্য, আশ্ৰয় শিবিৰ নিৰ্মাণৰ বাবে নাই তিৰপাল, যোগান ধৰা হোৱা নাই শিশু খাদ্য। প্ৰায় এসপ্তাহে ৰঙিয়াৰ ভিন্ন অঞ্চলত হোৱা বানৰ বাবে বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰিছে, যাৰ বাবে খোৱা পানীৰ সংকটেও দেখা দিছে। কামৰূপ জিলাৰ হাজো আৰু নলবাৰী সীমান্তৱৰ্তী ৰাইটকোচিত বৰলীয়া আৰু পাগলাদিয়া নৈয়ে সংহাৰ চলাইছে। নিশা দুয়োখন নৈৰ বাঢ়নি পানীয়ে খুঁটিত থকা মথাউৰি ছিঙিছে। ভগ্ন মথাউৰিৰে হাজোৰ কেইবাখনো গাঁৱলৈ নিশাৰ পৰা হুৰা হুৰে পানী সোমাইছে। কেৱল অসম বা ভাৰতৰেই ভিন্ন ৰাজ্যত নহয়, চুবুৰীয়া বাংলাদেশতো মৌচুমী বায়ুৰ প্ৰভাৱত বানৰ সংহাৰ চলিছে। সংহাৰী বানৰ প্ৰভাৱত দেশখনত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 40 লাখ লোক। বানত মৃত্যু হৈছে প্ৰায় 25 জন লোকৰ। বাংলাদেশত বানৰ সংহাৰ। বানে বুৰালে চিলেট আৰু সুনামগঞ্জ জিলাৰ বিস্তৃত অঞ্চল। বাংলাদেশৰ চহকী চহৰ চিলেটৰ ৰাজপথত এককাল পানী। বহু যান বাহন ৰাজপথতেই পানীত আবদ্ধ। বহু অঞ্চলত ঘৰৰ মধুচলৈকে পানীত পূৰ গৈছে। কোনো অঞ্চলত দুৱাৰৰ সমান্তৰালকৈ বৈছে পানী। প্ৰলয়ংকাৰী বানত দেশখনত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 40 লাখ লোক। গৃহহাৰা হৈছে কেইবালাখ লোক। বানপীড়িতই এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগা হৈছে। শনিবাৰে বান পৰিস্থিতিৰ অধিক অৱনতি ঘটে। বান বিধ্বস্ত অঞ্চলসমূহত ইতিমধ্যে বিদ্যুৎ বিচ্ছিন্ন কৰি দিয়া হৈছে। চিলেটত থকা বাংলাদেশৰ তৃতীয় বৃহত্তম আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰটো শুকুৰবাৰৰ পৰা বন্ধ হৈ আছে।
প্ৰলংগৰি বানত এই পৰ্যন্ত দেশখনত 25 জন লোকে প্ৰাণ হেৰুৱাইছে। উত্তৰ পূব বাংলাদেশত যোৱা এসপ্তাহে হোৱা অত্যাধিক বৰষুণৰ ফলত 2খন জিলাতে বানৰ সংহাৰ চলিছে। জলবন্দী হৈ থকা লোকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী দলে 28 ঘণ্টাই অভিযান অব্যাহত ৰাখিছে। চিলেটৰ প্ৰায়বোৰ বিদ্যালয় আশ্ৰয় শিবিৰলৈ পৰিণত হৈছে। বানৰ সমান্তৰালকৈ চট্টগ্ৰামত হোৱা ভূমিস্খলনত 4জন লোকে প্ৰাণ হেৰুৱাইছে। প্ৰায় 2 দশকৰ অন্তত বাংলাদেশৰ চিলেটত বানে এনেদৰে সংহাৰ চলাইছে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কংগ্ৰেছৰ পাছৰ পৰা 7জন বিধায়কে নিৰ্দিষ্ট সময়ত AIUDFৰ সৈতে ষ্টেজ শ্বেয়াৰ কৰিব বুলি দেওবাৰে দাবী কৰিলে AIUDFৰ সাধাৰণ সম্পাদক তথা বিধায়ক কৰিমুদ্দিন বৰভূঞাই। কৰিমুদ্দিনৰ দাবী, বৰ্তমান কংগ্ৰেছ শূন্য প্ৰায় আৰু শাসকীয় বিজেপিৰ শ্ৰুতলিপিত চলি আছে কংগ্ৰেছ দলটো। একেলেঠাৰিয়া 8টাকৈ নিৰ্বাচনত পৰাজয় বৰণ কৰা কংগ্ৰেছক এতিয়া সুবিধা পালেই সমালোচনা কৰে শাসকীয় পক্ষই। কেৱল শাসকীয় মিত্ৰজোঁটেই নহয়, বিৰোধী AIUDFও এৰি নিদিয়ে কোনো কাৰণতে। দুদিন পূৰ্বে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক কটাক্ষ কৰি AIUDF প্ৰধান বদৰুদ্দিন আজমলে বৰাক AIUDFত যোগ দিবলৈ আহ্বান জনাইছিল। বদৰুদ্দিন আজমলৰ পিছত দেওবাৰে AIUDFৰ সাধাৰণ সম্পাদক তথা বিধায়ক কৰিমুদ্দিন বৰভূঞাই কলে নিৰ্দিষ্ট সময়ত কংগ্ৰেছৰ পাছৰ পৰা 7জন বিধায়কে AIUDFৰ সৈতে ষ্টেজ শ্বেয়াৰ কৰিব। কেইবাজন লিডাৰ জইন কৰিব, MLAবিলাক টাইমত কৰিব, ষ্টেজ শ্বেয়াৰ কৰিব, এতিয়া কৰি আছে নে নাই কেইজনী কংগ্ৰেছৰ বিধায়কে টাইমত জইন কৰি কৰিব, এতিয়া আমাৰ লগত ষ্টেজ শ্বেয়াৰ কৰিব। এজন দুইজনেতো অলৰেডি কৰিয়াই আছে, AIUDFৰ পক্ষত কথাও কৈ আছে। মইতো আগতেও কৈছোঁ মিনিমাম 5, it may be 6। কৰিমুদ্দিনে লগতে ক'লে কংগ্ৰেছ এতিয়া চলি আছে শাসকীয় বিজেপিৰ শ্ৰুতলিপিত। অসম প্ৰদেশ কংগ্ৰেছটো পাৰ্ট অফ বিজেপি, তেওঁলোকৰ লগত আমাৰ কোনো কাৰণতে এলায়েন্সৰ প্ৰয়োজনো নাই। বিজেপিৰ এগেইনষ্টত কোনো পলিটিকেল আন্দোলন কংগ্ৰেছে নকৰে, এটা কথাও নকয়। তেওঁলোকে অকল UDF গালে মৌলানা বদৰুদ্দিন আজমল চাহাবক গালি পাৰে। এতিয়া কংগ্ৰেছ বিজেপিৰ চুতলিপিত চলি আছে, মুখ্যমন্ত্ৰীৰ চুতলিপিত চলি আছে, তেওঁলোকেহে আচল এজেঞ্চি লৈছে CMৰ পৰা। শনিবাৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই AIUDFক বিজেপিৰ কথামতে চলে বুলি দাবী কৰিছিল এনেদৰে। ভাৰতীয় জনতা পাৰ্টীৰ তেওঁলোকৰ সহযোগী বুলিয়ে মই ক'ব বিচাৰোঁ। AIUDF দলে বিজেপি চৰকাৰক প্ৰকাৰান্তৰে বিভিন্ন ক্ষেত্ৰত সমৰ্থন কৰিছে। কেতিয়াবা আটাইতকৈ ভাল বাজেট দিছে বুলি কয়, যি সময়ত সেই বাজেটত সাধাৰণ মানুহৰ বাবে কোনো সুবিধা নাথাকে। কেতিয়াবা বেষ্ট চিফ মিনিষ্টাৰ বুলি কয়, চৰকাৰৰ লগত মিলি থাকে। গতিকে এনেকুৱা এটা দললৈ কোনো প্ৰকৃত বিৰোধীয়ে কেতিয়াও নাযায়। বিজু কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।